হেল্ল' ফ্ৰেণ্ডছ, আজি আমি আহিছোঁ আই বি পাহাৰ ভ্ৰমণ কাৰ্যসূচী কৰিবলৈ। তো আজি আই বি পাহাৰো যাম। তো তাৰে এক মুহূৰ্ত আপোনালোকক দেখাম আৰু। আৰু মই আমাৰ সহযোগী হিচাপে আছে এইবোৰ দেখা আছোঁ আপোনালোকক। তো এইবোৰ সহযোগী, তো ইয়াৰ পৰা ষ্টাৰ্ট কৰিম আৰু ভিডিঅ'টো। তো চাই থাকক, আমি আজি আই বি পাহাৰ ভ্ৰমণ কাৰ্যসূচী আৰম্ভ কৰিম। তো চাই থাকক আৰু এইবিলাক। আৰু আছে পিছপিনে এইবিলাক, তো চাওক। অলপ গিলা সমান খাই পাবি, তই ভালকে ভিডিঅ' নকৰা কিয়, এনে ফালতুকে ভিডিঅ' কৰি আছা। আমি আৰম্ভ কৰিছোঁ এই পাহাৰ ভ্ৰমণ যাত্ৰা এইকাৰণে কৰিছোঁ যে ছয়াঙৰ এই কুলচিৰ বৃহৎ পাহাৰখনক আমি 2009 চনৰ পৰা ইয়াত থকা বিভিন্ন গছ গছনি চৰাই চিৰিকটি জীৱ জন্তু যেনে হৰিণ, কেতেলা পহু, পাংগলিন মানে আমি অসমীয়াত কওঁ বনৰৌ, এইবিলাক সংৰক্ষণৰ কাৰণে আমি অভিযান চলাইছোঁ। এনেও সংৰক্ষণ হৈ আছে তথাপিতো লকডাউনৰ সময়তে আমি সময় ওলাই যাতে জীৱ জন্তুখিনি আৰু ভালে থকাৰ কাৰণে সাহস পায় তাৰ কাৰণে এয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ। ভ্ৰমণ কাৰ্যসূচী দুপৰীয়া আহাৰ খোৱা টাইম। ভাত ৰৈছে নেকি?
আমি সে খেলে যাই না বহু ঠান্ডা গেলে আজি আমার বাকি তো এলাকায় নহ দিদা আমি পিছনে কিমান বহি বুঝি আছো কাহোয়ার গণেশ মন্দির তো পালো এতিয়া গণেশ মন্দির তো মানুষ মানে পালোয়ে রাস্তাবর ও ফটো রাস্তা তো পালোহি।